Hello everyone, welcome to my YouTube channel Assamese Beauty Tips. আজি মই আপোনালোকৰ ওচৰত এটা নতুন ভিডিও লৈ আহিছো। ভিডিওটো শেষলৈ চাব, তেতিয়া হলে আপোনালোকে বহুতো নজনা কথা জানিব পাৰিব। আপোনালোকলৈ এটা অনুৰোধ যাতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰে। বন্ধু-বান্ধৱীসকল, আমাৰ মুখত কলা দাগ কিয় পৰে আৰু ইয়াক ঘৰুৱাভাৱে কিদৰে আঁতৰ কৰিব পাৰি, আজি এই ভিডিওটোত মই আলোচনা কৰিব আহিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিওটো শেষলৈ চাব আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব। মুখত ডাঠ কলা দাগ বা হাইপাৰ পিগমেণ্টেশ্যন আজিকালি পুৰুষ মহিলা উভয়ৰে ক্ষেত্ৰত হোৱা দেখা যায়। এই কলা দাগবোৰ শৰীৰৰ অন্য অংগতকৈ অধিক ডাঠ কলা বা ব্ৰাউন হোৱা দেখা যায়। হাইপাৰ পিগমেণ্টেশ্যন পুৰুষৰ তুলনাত মহিলাসকলৰ অধিক হোৱা দেখা যায়। মহিলাসকলৰ ক্ষেত্ৰত প্ৰেগনেন্সি, মেনোপজ, হৰমনৰ বিসংগতি আদিৰ কাৰণে হাইপাৰ পিগমেণ্টেশ্যন অধিক হোৱা দেখা যায়। ইয়াৰ বাহিৰেও সূৰ্যৰ আল্ট্ৰাভায়োলেট ৰশ্মিৰ প্ৰভাৱ মেইনলি আমাৰ স্কিনত হাই পিগমেণ্টেশ্যন বা হাইপাৰ পিগমেণ্টেশ্যন হোৱা দেখা যায়। ইয়াৰ উপৰিও বজাৰত পোৱা সস্তীয়া কেমিকেলযুক্ত ক্ৰীমৰ ব্যৱহাৰেও ইয়াৰ মূল কাৰণ। চুলিত যদি আমি অধিক কেমিকেলযুক্ত কালাৰ বা ৰং ব্যৱহাৰ কৰোঁ, তেতিয়াহ'লে আমাৰ মুখত ডাঠ কলা দাগ পৰা দেখা যায়। বন্ধু-বান্ধৱীসকল, মুখৰ পৰা এই কলা দাগ গুচাবলৈ মই ঘৰুৱাভাৱে কেইটামান দিহা আগবঢ়াইছোঁ। আশা কৰোঁ আপোনালোকে এইকেইটা এপ্লাই কৰি আপোনালোকে বহুতো সুফল লাভ কৰিব পাৰিব। 1 নম্বৰ, কেঁচা তিল এমুঠি ভালদৰে ধুই বটি ল'ব। তাৰপিছত তাত কেঁচা গাখীৰ 2 চামুচ, মৌ 1 চামুচ দি ভালদৰে ফেটি লৈ গোটেই মুখত লগাব। তাৰপিছত পৰিষ্কাৰ পানীৰে ধুই দিব। সপ্তাহত 4 দিন লগাব, আপোনালোকে সুফল লাভ কৰিব পাৰিব। 2 নম্বৰ, চাউলৰ গুড়িৰ লগত 2 চামুচ কণীৰ বগা অংশ আৰু কেঁচা গাখীৰ 2 চামুচ মিক্স কৰি আপোনালোকৰ মুখমণ্ডলত লগাব। 10 মিনিট ৰাখি ধুই দিব। সপ্তাহত 3 বা 4 দিন লগালে আপোনালোকে বহুতো ভাল ৰিজাল্ট পাব। 3 নম্বৰ, বেচন আৰু হালধিৰ ৰস মিক্স কৰি 10 মিনিট লগাই প্লেইন পানীৰে ধুই দিব। 4 নম্বৰ, আলুৰ ৰস কলা দাগ গুচোৱাত সহায় কৰে। আলুৰ ৰস আৰু কেঁচা গাখীৰ মিক্স কৰি 10 মিনিট লগাই প্লেইন পানীৰে আপোনালোকে ধুই দিব। পিছত আপোনালোকে ময়শ্চাৰাইজাৰ লগাব। 5 নম্বৰ, মুখত কলা দাগ গুচাবলৈ হালধিৰ গুড়ি আৰু দৈ ব্যৱহাৰ কৰিব পাৰে। আমি সকলোৱে জানো যে হালধি এণ্টিছেপ্টিক গুণ আছে। ঠিক তেনেদৰে দৈ আমাৰ চুলি আৰু স্কিনৰ কাৰণে বহুতো উপকাৰী হয়। সপ্তাহত 3 দিনমান লগাব, আপোনালোকে ভাল ৰিজাল্ট পাব। আপোনালোকে এই পেকবোৰ ৰেগুলাৰ লগাব। এদিন বা 2 দিনতে আপোনালোকৰ দাগবোৰ ঠিক নহয়। কমচে কম এমাহ বা 2 মাহ ভালদৰে লগাব আৰু ভাল ফল পাব। ইয়াৰ বাহিৰেও যদি আপোনালোকৰ স্কিন চেনচিটিভ বা এলাৰ্জি থাকে, তেনেহ'লে আপোনালোকে এজনী অভিজ্ঞ বিউটি থেৰাপিষ্টৰ ওচৰত গৈ স্কিনখন পৰীক্ষা কৰাই তেখেতৰ পৰামৰ্শ অনুসৰি ট্ৰিটমেণ্ট গ্ৰহণ কৰিব পাৰে। যদি কোনো মহিলাৰ হৰমনৰ বিসংগতি দেখা দিছে, তেনেহ'লে তেওঁ এজন ভাল গাইন'লজিৰ ওচৰত গৈ ভালকৈ দেখাই ল'ব লাগে। হাইপাৰ পিগমেণ্টেশ্যন বা কলা দাগ নপৰিবলৈ আমি ষ্টাৰ্টিঙৰ পৰাই মুখৰ আৰু খোৱা খাদ্যৰ সঠিক যতন ল'ব লাগে। কেমিকেলযুক্ত দ্ৰব্য কেতিয়াও ব্যৱহাৰ কৰিব নালাগে। ভজা পোৰা মছলাযুক্ত খাদ্য খাব নালাগে। সূৰ্যৰ ৰশ্মি বেছি গাত নপৰিবলৈ আমি দীঘল চোলা পৰিধান কৰিব লাগে। ডাবৰ পানী, কুঁহিয়াৰৰ পানী আদি খাব লাগে আৰু গা বা গোটেই বডি আৰু মুখমণ্ডলতো লগাব পাৰে। কটন বা কপাহী কাপোৰ পৰিধান কৰিব লাগে। বেছিকৈ পানী খাব লাগে। ফল মূলো খাব লাগে। টোপনি ভালদৰে মাৰিব লাগে। স্কিনখন সদায় ময়শ্চাৰাইজাৰ কৰি ৰাখিব লাগে। আমি সকলোৱে জানো যে ড্ৰাই স্কিনত বেছিকৈ কলা পৰা দেখা যায়। বন্ধু-বান্ধৱীসকল, এই সকলোখিনি নিয়ম মানিলে আপোনালোকৰ মুখত কেতিয়াও কলা দাগ নপৰিব। শেষত আপোনালোকে সদায় হাঁহি থাকিব, ফূৰ্তিত থাকিব আৰু সদায় পজিটিভ চিন্তা চৰ্চা কৰিব। মোৰ ভিডিওটো শেষলৈ চাই থকাৰ কাৰণে আপোনালোকক পুনৰবাৰ ধন্যবাদ জনাই আজিলৈ ইয়াতে সামৰিছোঁ।